মাননীয় মুখ্যমন্ত্রীকে পরিকল্পনা করেছে আপনাদেরকে দেখেছে যে স্বনিয়োজনের আসনে, কিন্তু দল হিসাবে আমি মুখ্যমন্ত্রীর যে আত্মনির্ভর অসম ইয়াত আমি কেনেদরে আমি এসিষ্ট করব পারো বা নিবনুৱা যুবক যুবতীসকলক আমি কেনেধৰণে সহায় কৰিব পাৰোঁ তাৰো আমি পৰিকল্পনা কৰিছোঁ। আমি উদ্যম 2024 এখন তেনেদৰে ডাঙৰ মেলা আৰু পৰৱৰ্তী মই ইতিমধ্যে উল্লেখ কৰি গৈছোঁ যে বছৰটোৰ আৰম্ভণিতে আমি প্ৰথম ভাগতে 2024 শিক্ষক ৰাজ্যিক ভিত্তিত এখন মেলা আৰু পৰৱৰ্তী আয়োজনৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। উদ্যম 2024 নামেৰে য'ত ৰাজ্যখনত আত্মনিৰ্ভৰশীলতাৰ পথ দেখুৱাবলৈ সক্ষম হোৱা এণ্টাৰপ্ৰেনিয়ৰসকলে ইয়াত প্ৰদৰ্শনৰ ভূমিকা লাভ কৰিব আৰু যাক আনে অনুকৰণ কৰিব পাৰিব তেনে এটা ব্যৱস্থা আমি কৰিছোঁ। আৰু ইয়াৰ উপৰিও আমি প্ৰশিক্ষণ কৰ্মশালা বিভিন্ন শিবিৰ আয়োজনৰ কাৰণে যাৱতীয় ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ।